একদম আপোনালোকে আজিৰ পৰা গোটেইকেইটা ডিপাৰ্টমেণ্টৰ অফিচিয়েল আছে, ক'তো যাতে মই নেগলিজেঞ্চ দেখা নাপাওঁ, ৰাইট ফ্ৰম লোৱাৰ আছাম টু আপাৰ আছাম, বৰাক ভেলী টু গুৱাহাটী চেণ্ট্ৰেল আছাম। ৰাজ্যৰ ডি চিসকলক বহুৱাই লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাজপথৰ গাঁত মাৰিবলৈ নিৰ্দেশ দিছে। গাঁত পুতি চাৰিওফালে কেনেদৰে ঘেৰ দিব লাগিব তাৰো নিৰ্দেশনা দিছিল মুখ্যমন্ত্ৰীয়ে। আজিৰ পৰা আপোনালোকে দিনে ৰাতিয়ে লাগক, অল আমি একেবাৰে প্ৰায়ৰিটিত যাতে এই কামটো হাতত লওঁ, আৰু সকলো কণ্ট্ৰেক্টৰৰ এষ্টিমেটতে ইমান টকা থাকে যে বেম্বু বেৰিকেড আৰু ফ্লেগ এখন লগোৱা। উলুবাৰী ষ্টেডিয়ামৰ পৰা আমাৰ এই সন্মুখৰ কামখিনি, এইটো ইমান নালাগে, বৰষুণ নাই, একো নাই, আপুনি আনলেছ কণ্ট্ৰেক্টৰে এশ মিটাৰ এশ মিটাৰ স্পান কৰি গৈ আছেতো ইমান টাইম লৈছে, এটা কালি যদি তাৰ কিবা হয় এইটো এৰেষ্ট হ'ব। কিন্তু নহ'ল, মুখ্যমন্ত্ৰীৰ নিৰ্দেশতো কাম নহ'ল, ৰাজপথৰ এই গাঁতটোত পৰি মৃত্যুক সাৱটিলে আৰু এগৰাকী যুৱকে। ঘটনাটো 14 জুলাই মদঘৰিয়াৰ এই ঠাই টুকুৰাত পূৰ্ব ভাৰতী গেছ প্ৰাইভেট লিমিটেডে পাইপ বহুৱাৰ কাম কৰি আছিল। এই বৃহৎ গাঁতটো খান্দি ৰাখিছিল মহানগৰীৰ ৰাজপথত। 14 জুলাইৰ সন্ধিয়া চুবুৰীয়া কোনো লোকৰ জন্মদিনৰ বাবে উপহাৰ নিবলৈ আহিছিল সৌৰভ দাস নামৰ যুৱকজন। সেই নিশাই জি এন আৰ চি হাস্পাতালত ভৰ্তি কৰা হৈছিল অভিযান্ত্ৰিক পাঠ্যক্ৰম সম্পূৰ্ণ কৰা ছাত্ৰজনক। কিন্তু শনিবাৰে নিশা সকৰুণভাৱে মৃত্যুক সাৱটি ল'লে দুৰ্ভগীয়া ছাত্ৰজন। 14 জুলাইৰ সন্ধিয়া এই গাঁতটোত দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছত কোনো ক্ৰতি কৰা নাছিল প্ৰশাসনে। পিছদিনাৰ লগে লগে গাঁতটো পুতি পেলায়। গাঁতটো পোতাৰ ব্যৱস্থা কৰিবলৈ প্ৰশাসনক বাৰে বাৰে কৈ আহিছিল স্থানীয় লোকসকলে। এই আমাৰ বিভাগসমূহৰ গাফিলতিৰ বাবে আজি মৃত্যুবৰণ কৰিব লগা হৈছে। আমি যোৱা প্ৰায় এসপ্তাহমান আগতে আমি বিভাগ বা বিভাগীয় কৰ্তৃপক্ষৰ যিখিনি বিষয় আছিল, ডি চি মহোদয়ৰ লগতে ছাগল অফিচাৰ লগতে পূৰ্ব ভাৰতী গেছ এজেঞ্চিৰ যিখিনি বিষয় আছিল সমূহ আমি তেখেত বিষয়াক আমি বাৰম্বাৰ ৰিকুৱেষ্ট কৰিছোঁ যাতে এই গাঁতটো মাৰি সমান কৰি দিয়ে, যাতে এইটো এক্সিডেণ্ট দুৰ্ঘটনা নহয়, কাৰণ এইটো তিনিআলি দুৰ্ঘটনাৰ সম্ভাৱনাটো মেক্সিমাম থাকে। আৰু এই তাৰপিছতো বাৰম্বাৰ কোৱাৰ পিছতো তেখেতসকলে এতিয়াও গাঁতটো কোনো ধৰণে মেৰামতি কৰি দিয়া নাই, অকল মাটি অলপ দি পেলাই। তেখেতৰ যি নিৰ্দেশনা আমি সাধাৰণ ৰাইজে মানি চলোঁ যদিও বিষয়াসকলে নামানে যেন আমাৰ পৰিলক্ষিত হৈছে। 8 জুনত দিছপুৰৰ নাকৰ তলতে অৰ্থাৎ গণেশ মন্দিৰৰ সন্মুখত জাইকাই খন্দা গাঁতৰ বাবে দুৰ্ঘটনাত পতিত হৈ মৃত্যুমুখত পৰিছিল এগৰাকী ছাত্ৰী। তাৰ পিছতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ডি চিসকলক গাঁত পোতাৰ ব্যৱস্থা কৰিবলৈ নিৰ্দেশ দিছিল। কিন্তু তাৰ পিছতো কাম নহ'ল, ৰাজপথৰ গাঁতত পৰি আৰু এগৰাকী মেধাৱী যুৱকে মৃত্যুক সাৱটিবলগীয়া হ'ল। মদঘৰিয়াৰ পৰা অজয় বৰ্মনৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।